নমস্কার, মোৰ চেনেললৈ আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আপোনালোকৰ মাজলৈ আজি মই লৈ আহিছোঁ অন্য এটি ভিডিঅ'। আপোনালোকক মই আজি দেখুৱাম যে মেখেলা কেনেদৰে চিলাই কৰে। আপোনালোকে জানে মই চিলাইও কৰোঁ, যিহেতুকে ভাবিলোঁ আপোনালোকৰ আগত মই কেনেদৰে চিলাই কৰোঁ সেইটো দেখুৱাওঁ। সকলোৰে চিলাই প্ৰচেছবিলাক বেলেগ বেলেগ, চবে বেলেগ বেলেগ ধৰণে চিলায়। মই কেনেদৰে চিলাওঁ সেইটো আজি আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু মেখেলাখন চিলাই কৰিবৰ বাবে এইখন হ'ল মেখেলা, আৰু এইটো হ'ল মেখেলাৰ তলত লগাবৰ কাৰণে কাপোৰ, লাইনিং বুলি কয়। আপোনালোকে ফলছে ল'ব পাৰে, গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে চাব। আধা চালে একো বুজি নাপাব, গতিকে ভিডিঅ'টো শেষলৈকে চাব। মেখেলাখন প্ৰথমতে উল্টাই ল'ব মই ভিডিঅ'টোত দেখুৱাৰ নিচিনাকৈ। এনেদৰে লৈ এই দুটা মোৰ ধুনীয়াকৈ চিলাই কৰি দিব। এয়া চাওক, মই দেখুৱাই আছোঁ, তাত চালে বুজি পাব এনেদৰে চিলাই কৰি যাব। ভিডিঅ'টো অলপ ফাষ্ট কৰিব লগা হৈছে, কাৰণ ভিডিঅ'টো এনেই দেখালে, ফাষ্ট নকৰিলে বহুত দীঘলীয়া হয়, সেইবাবে মই ভিডিঅ'টো অলপ ফাষ্ট কৰিছোঁ। মেখেলাখন চিলাই, এটা চিলাই হৈ গ'ল, তাৰপিছত এয়া চাওক সেই দুটা সমান হ'ব লাগিব ফুলখিনি। তাৰপিছত এনেদৰে লৈ তাৰ ওপৰত লাইনিংটো দিব। লাইনিংটো যে জৰা লগাইছোঁ তাত উল্টা পাল্টাটো চাই ল'ব, যেন লাইনিংটোৰ চিলাইটো ওপৰৰ ফালে থাকে। এয়া তাৰপিছত ইয়াতে দি পেলাই এক আঙুলমান দূৰত এটা চিলাই মাৰিব। আৰু চিলাইটো মাৰোঁতে একদম ওচৰত নামাৰিব, আৰু চিলাইটো চিধা হ'ব লাগিব। চিলাইটো যদি বেঁকা হয় তেতিয়াহ'লে মেখেলাখন বেয়া হ'ব। তাৰপিছত ৰৈ যোৱা অংশখিনি এনেদৰে কাটি দিছোঁ মই। এয়া চাওক কি ধুনীয়া হৈছে। তাৰপিছত ওপৰৰ দি এইফালেদি আৰু এটা চিলাই মাৰিব লাগিব। এইটো চাফ চিলাই বুলি কওঁ আমি। এনেদৰে মই দেখুৱাৰ নিচিনাকৈ ইয়াতে আৰু এটা চিলাই মাৰি দিব। এইটো চিলাইও হৈ গ'ল। তাৰপিছত এইটো ফলছটো ভিতৰৰ ফালে দি ওপৰৰ ফালে এনেদৰে ধুনীয়াকৈ লৈ আৰু এটা চিলাই মাৰিব লাগিব। ইয়াত এইটো চিলাইও চিধা হ'ব লাগিব। চিলাইটো যদি বেঁকা টেৰা হয় মেখেলাখন দেখিবৰ বাবে বেয়া হ'ব। একদম চিধা চিলাই হ'ব লাগিব। ফলছটো ভিতৰৰ ফালে দি লাহে লাহে এনেদৰে চিলাই যাই থাকিব। এইটো চিলাইও হৈ গ'ল, চিধাই চিধিকৈ মাৰিব, বেকাতেৰে একদম নকৰিব। এয়া চাওক এইটো চিলাই হৈ গ'ল। তাৰপিছত মেখেলাখন উল্টাই ল'ব। উল্টাই লৈ পেলাই ফলছটো ওপৰৰ ফালে দি মিচিংটোৰ সেইটো ছাইডে ফলছটো দি মই দেখুৱাৰ নিচিনাকৈ এইটো ছাইডে ফলছটো অলপ ফাষ্ট কৰি ভিতৰত সোমাই দি আকৌ এটা চিলাই মাৰিব। এয়া চাওক মই অলপ অলপকৈ ফলছটো ভিতৰত সোমাই সোমাই দিছোঁ আৰু চিলাই গৈছোঁ। এনেদৰে আপোনালোকেও চিলাই যাব। এইটো চিলাই মাৰোঁতে বহুত সাৱধান যাতে সেইটো ফালে, মানে ফলছটোৰ ফালে কোচ খাই নাথাকে। কোচ খাই থাকিলে ফলছটো কোচ খাই থাকিব, গতিকে এইটো চিলাই মাৰোঁতে ফলছটো কোচ নোখোৱাকৈ ধুনীয়াকৈ হাতেৰে ধুনীয়াকৈ চিধা চিধি কৰি লৈ ভালদৰে চিলাইটো মাৰি যাব লাহে লাহেকৈ। অলপ অলপকৈ মাৰিব লাগিব এইটো চিলাই, কাৰণ ফলছটো ভাঁজ খুৱাই ভিতৰত সোমাই দিয়া হৈছে বাবে অলপ অলপকৈ ল'ব আৰু ভিতৰৰ ফালে ফলছটো সোমাই দিব আৰু চিলাই যাব। এয়া এইটো চিলাই শেষ হ'লেই, আৰু এইটো চিলাই শেষ হোৱাৰ পিছত চাই ল'ব যাতে ফলছটো যাতে কোচাকুচি হৈ নাথাকে এনেদৰে চাই ল'ব। তাৰপিছত মেখেলাখন এনেদৰে ভাঁজ কৰি লৈ আকৌ এটা সমানকৈ চিধাকৈ আৰু এটা চিলাই মাৰি দিব। তলৰ প্ৰতি দুটা দুয়োটা ছাইডে সমান কৰি লৈ ল'ব, নহ'লে মেখেলাখন আগা পিছা হৈ থাকিব। এনেদৰে সমানকৈ লৈ এনেদৰে আকৌ এবাৰ চিলাই দিব। এইটো চিলাই হৈ যোৱাৰ পিছত ৰৈ যোৱা এইখিনি ডাঙৰ অংশখিনি এনেদৰে কাটি দিব ধুনীয়াকৈ সমানকৈ। তাৰপিছত ওপৰৰ ফালে ছাইডটো যিহেতুকে জইন কৰা হ'ল, আৰু এইটো ছাইডে অলপ এনেকৈ মুঠটো কাটি লৈ এইটো ছাইড কাটি দিব সমানকৈ। চিধাকৈ কাটিব, যদি চিধাকৈ নাকাটে অসুবিধা হ'ব। তাৰপিছত ইয়াতে দুটা ফাঁজ দি, মই দেখুৱাৰ নিচিনাকৈ দুটা ফাঁজ দি আৰু এটা চিলাই মাৰিব ধুনীয়াকৈ।
মই ভিডিওটোত দেখাই দিছোঁ, এয়া চাওক কি ধুনীয়াকৈ ভাঁজ কৰি দিছোঁ আৰু চিলাই গৈছোঁ। অলপ অলপকৈ ল'ব আৰু চিলাই যাব। এইটো চিলাই কমপ্লিট হোৱাৰ পিছত মেখেলাখন হৈ গ'ল। এতিয়া মেখেলাখন উল্টাই ল'ব। এয়া চাওক মেখেলা চিলাই হৈ গ'ল। এইখন মেখেলাখন হৈ গ'ল চিলাই কৰা। কেনে লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।